আজি দিনটো কেনেকুৱা চলি আছে আপোনালোকক? আজি ঠিকেই আছে, বিহু এই সব বন্ধ। এইবাৰ এনেকুৱা এটা অনুভৱ হৈছে যে বিহু বুলি মানুহে বহুত প্ৰায় 3-4 দিনমান বন্ধ পাইছে। গুৱাহাটী প্ৰায় খালী নিচিনা হৈছে, খালী লাগিছে। কালি অলপ গুৱাহাটী ফুৰি আছোঁ, মই ক'লো আৰে একদম খালী, যামো নাই। আগতে বিহুত হয় কি, আমাৰ যিদিনা উৰুকা হয়, উৰুকা দিনাটো বন্ধ নাথাকে, মানুহে সাধাৰণতে এটা দিন বন্ধ পায়, আৰু কেতিয়াবা ৰাজ্য চৰকাৰে দুটা দিন বন্ধ দিয়ে। কিন্তু এইবাৰ এটা আগতে উৰুকাৰ আগদিনা হৈ গ'ল ছেকেণ্ড ছেটাৰডে বোধ হয়, তাৰপিছত উৰুকা, আজি বিহুৰ বন্ধ। আৰু বিশেষকৈ বেংক বা কেন্দ্ৰীয় চৰকাৰৰ মানে বন্ধ হৈ গ'ল, 3-4 দিনমান বন্ধ পায়, মানুহ হয়তো নিজৰ ঘৰলৈ গৈছে, মাক দেউতাক পৰিয়ালৰ ওচৰলৈ গৈছে, কোনোবাই হয়তো ফুৰিবলৈও গৈছে, খোজোগতে ফুৰি আহোঁ বুলি ভাবিছে। সেইকাৰণে গুৱাহাটীত তোমালোকে নিশ্চয় দেখিছা এইকেইদিন ৰাস্তা খালী, যিটো গুৱাহাটীত খালী হৈ গৈছে, খালী হৈ গৈছে। মই আজি দেখিছোঁ কিবা, আৰু গুৱাহাটীখনত মানে ইমান খালী হৈ গ'লে ভালো নালাগে কেতিয়াবা, খালী হৈ গ'লে আৰু। তো জীৱনটো কেনেকুৱা চলি আছে আপোনাৰ? জীৱন চলি আছে, গতানুগতিক জীৱন আমাৰ চলি আছে, এটা ব্যস্ততাপূৰ্ণ জীৱন চলি আছে সকলোৱে।